নাই মই সন্তুষ্ট হ'ব নোৱাৰোঁ, কাৰণ কিয় এইটো ল'ৰা ধেমালি খেল নহয়। আজি মানুহজন মৰিছে বুলি মোক বডিটো দি দিছে, কাইলৈ আহি ক'বহি যে আপুনি মানুহজন জীয়াই আছে বগা সাজ নিপিন্ধিব, কাৰণ কিয় মই নিপিন্ধিম যেতিয়া নেকি তেওঁলোকে মোক প্ৰমাণ দিব পাৰিব। মোক যেতিয়া প্ৰমাণ দিব সুনীল গগৈ জীয়াই আছে, ক'ত আছে মোৰ মুখত আগত যদি আনি দিব পাৰে, মই তেতিয়া কাপোৰ সলাবলৈহে তেতিয়াহে বাধ্য হ'ম। তাৰ আগত মই কেতিয়াও কাপোৰ সলাব নোৱাৰোঁ, কাৰণ কিয় তেওঁলোকে আজি এটা ক'ব কাইলৈ এটা ক'ব, সেইটোতো কোনো মানি ল'ব পৰা নহয়। আজি ইমান দিন হৈ গ'ল, 41 দিনত আজি ভৰি দিলে, তেওঁলোকেতো আমাক এতিয়ালৈকে একো উত্তৰ দিব পৰা নাই। সেইটো কাৰণে যেতিয়ালৈকে প্ৰমাণ দিব নোৱাৰে তেতিয়ালৈকে মই এই কাপোৰ সলাবলৈ বাধ্য নহয়। সেইটোৱে হ'ব, তদন্তটো খৰগতিত হোৱা হ'লে হয়তো আজি ইমান দিন নালাগে এজন মানুহক বিচাৰি উলিয়াবলৈ যদি জীৱিত আছে, কাৰণ কিয় এনেকুৱা ঘটনা বহুত তাৰ পিছতো হৈ গৈছে, কিন্তু লগে লগে সেইবিলাকৰ উত্তৰ পাই গৈছে। কিন্তু আমাৰ কেছটো ব্যক্তিগতভাৱে নোহোৱা কাৰণে আজি আমি এই কেছটো পৰা ন্যায় পোৱা নাই। আমি মোৰো তেনেকুৱাই লাগে, য'ত নেকি যিটো খবৰ য'ত ল'ব লাগে তেওঁলোকে যি পৰ্যায়লৈ যাব লাগে সেই পৰ্যায়লৈ মোৰ মনে কয় যোৱা নাই তেওঁলোক, সেইটো কাৰণে হয়তো আজিলৈকে তেওঁলোকে একো উত্তৰ উলিয়াব পৰা নাই। মানে যিখিনি এতিয়া অডিঅ' আৰু ভিডিঅ' যোগেদি প্ৰায় সকলো ৰাইজে পাইছে, সেইখিনিৰ ওপৰতো যদি তেওঁলোকে অলপ তদন্ত কৰিলেহেঁতেন হয়তো কিবা এটা তেওঁলোকে সোনকালে উত্তৰ উলিয়াব পাৰিলেহেঁতেন বুলি মই ভাবোঁ। আমাৰো দৃষ্টিত পৰা নাই এতিয়ালৈকে, এতিয়ালৈকেতো আমিও গম পোৱা নাই। সেইকাৰণে কৈছোঁ তাৰমানে য'ত নেকি যিটো কামত আগবাঢ়ি যাব লাগে সেই পথত যোৱা নাই নেকি বুলি ভাবোঁ মই। আৰক্ষী সঠিক দিশত যোৱা নাই, সঠিক দিশত যোৱা নাই। প্ৰকৃত ঘটনাটোতো আমাৰ হিচাপতো আমি এতিয়া যেনেকৈ যিখিনি আগৰ পৰা পাই আছিলোঁ সেই হিচাপত আমাৰ মানুহজন জীয়াই নাই থকা যেনে লাগে, কিন্তু যেতিয়াৰ পৰা আকৌ তেওঁলোকে কৈলে যে আছে মানুহজন জীয়াই আছে আৰু সেইদিনা CMC আৰু ৰায়ক কৈছে আপোনাৰ মানুহজন জীয়াই আছে, সেইদিনাৰ পৰা মোৰ মনটো আৰু অস্থিৰ হৈ পৰিছে।